আজি এটা খুবেই টেষ্টি এণ্ড ডেলিচিয়াছ ৰেচিপি লৈ আহিছোঁ। এই ৰেচিপিটো হৈছে কাঠফুলা বা মাছৰুমৰ ৰেচিপি আৰু এই ৰেচিপিটো সকলোৱে প্ৰায় বনাই খায়ে থাকে, কিন্তু সকলোৰে বনোৱা ধৰণবিলাক বেলেগ বেলেগ। মইনো কেনেধৰণে বনাওঁ তাকে অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। আৰু মাছৰুম মই এইটো লৈছোঁ। প্ৰথমতে মাছৰুমখিনি মই অকণমান কুকাৰত বইল কৰি ল'ম, যিহেতুকে প্ৰিজাৰ্ভ কৰা থাকে। আৰু বনাবলৈ কাৰণে ইয়াৰ বস্তুখিনি যোগাৰ কৰি লৈছোঁ। শেষলৈকে চাব আপোনালোকে, একেবাৰে শেষত এটা বস্তু দিম, সেইটোৱে গোটেই আঞ্জাখনৰ ফ্লেভাৰটোৱে সলনি কৰি দিয়ে। আৰু এয়া কাঠফুলাখিনি এনেকুৱা ছাইজত কাটি লৈছোঁ প্ৰথমতে। আৰু এইফালে দুটা ডাঙৰ ছাইজৰ পিঁয়াজ মিহি মিহিকৈ কাটি লৈছোঁ, দুটা বিলাহী, এটুকুৰা সৰু আদাটো একেবাৰে কম পৰিমাণে দিব, নহ'লে আঞ্জাখন তিতা হৈ যায়। কেইটামান কাজু লৈছোঁ, দুখিলা তেজপাত, এটা কেঁচা জলকীয়া, এটা শুকান জলকীয়া, কেইফুটামান নহৰু লৈছোঁ। আৰু এয়া গোটেই মাছৰুমখিনি এটা কুকাৰত অকণমান নিমখ দি এয়া বইল কৰি ল'ম প্ৰথম, দুটা চিটি মাৰি। আৰু এয়া দুটা চিটি মাৰি মই এয়া বইল কৰি ল'লোঁ। অকণমান কোমল হ'লে হৈ যায়, বেছি চিটি মাৰিলেও বেছি কোমল হৈ যাব। তাৰপিছত এয়া বিলাহীখিনি আৰু এটা কেঁচা জলকীয়া আৰু নহৰু আৰু আদা কেইফুটা এটা পেষ্ট বনাই লৈছোঁ। আৰু এখন কেৰাহী পাতি তাতে মিঠাতেল দি প্ৰথমতে কাঠফুলাখিনি অকণমান তেলতে এনেদৰে ফ্ৰাই কৰি ল'ম। অকণমান হালধি দিছোঁ ফ্ৰাই কৰোঁতে, যিহেতুকে বইল কৰোঁতে নিমখ দিয়াই আছিলে। আৰু অকণমান জাষ্ট 3 মিনিটমান এনেধৰণে ফ্ৰাই কৰি ল'লে হৈ যাব। এয়া এখন প্লেটত কাঢ়ি লৈছোঁ। তাৰপিছত আকৌ কেৰাহীখনতে অকণমান মিঠাতেল দি তাতে এটা শুকান জলকীয়া দিছোঁ, কেইটামান মেথি গুটি আৰু মেথি গুটিকেইটা ফুটাৰ পিছতে দুখিলা তেজপাত দি এনেধৰণে কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ। আৰু পিঁয়াজখিনি এতিয়া ৰঙচুৱা হোৱালৈকে ভাজিম। আৰু এনেধৰণে অকণমান সময় ৰঙচুৱা হোৱাকৈ পিঁয়াজখিনি ভাজিব লাগিব। তাৰপিছতে এতিয়া বিলাহী, আদা, নহৰু পেষ্টখিনি দি দিছোঁ। আৰু পেষ্টখিনিও এতিয়া অকণমান সময় ৰঙচুৱা হোৱালৈকে, বিলাহীৰ পৰা তেল নোলোৱালৈকে ভাজিব লাগিব। তাৰপিছতে এয়া ভজাৰ পিছতে 1 চামুচ জিৰা পাউডাৰ আৰু জোখমতে হালধি আৰু অকণমান কাশ্মীৰী মিৰ্চ দিছোঁ কালাৰৰ কাৰণে, আৰু এয়া সোৱাদমতে নিমখ দিছোঁ। আৰু সকলোখিনি অকণমান সময় এনেদৰে ভাজি তাৰপিছত এয়া ভাজি থোৱা কাঠফুলাখিনি দি দিছোঁ। আৰু অলপ সময় এনেধৰণে ভাজি থাকিম, বিলাহী পেষ্টটো যাতে এই কাঠফুলাখিনিৰ মাজত ধুনীয়াকৈ সোমাই যায়, মিলি যায় সকলোখিনি। আৰু এনেধৰণে 10 মিনিটমান কম জুইত একেবাৰে ভাজি থাকিব লাগিব। তাৰপিছত এয়া কাজুকেইটা দি দিছোঁ। তাৰপিছত এটা মই গোটাকৈ নহৰু দিছোঁ, আৰু এই নহৰুটো যদি দিয়া হয় আঞ্জাখন খাবলৈ খুবেই টেষ্টি হয়। আৰু 10 মিনিটমান ভজাৰ পিছতে তাৰপিছত পানী দিছোঁ, ধুনীয়া গৰম পানী। পানীটো আপোনালোকৰ জোখমতে দিব, কিমানটো জোখত কাঢ়ি খায়। আৰু তাৰপিছত অকণমান দিছোঁ গৰম মছলা। একেবাৰে শেষত অকণমান হাতেৰে ক্ৰাছ কৰি দিছোঁ কষ্টুৰি মেথি। আৰু এতিয়া 5 মিনিটমানৰ কাৰণে জুইটো একেবাৰে কমাই ঢাকনখন লগাই দিম, যাতে গৰম মছলা প্লাছ কষ্টুৰি মেথি গোন্ধটো মাছৰুমখিনিৰ মাজত ধুনীয়াকৈ সোমাই যায়। আৰু এয়া ৰেডি হৈ গ'ল খাবলৈ। আৰু দেখাত যিমান ধুনীয়া হৈছে, খাবলৈ তেনেদৰে খুবেই টেষ্টি হয়। যদি আপোনালোকে নাই খোৱা, এনেধৰণে এদিন বনাই খাই চাব। আৰু শেষত অকণমান ধনিয়া পাতেৰে গাৰ্নিচিং কৰি দিছোঁ। আৰু আজিৰ ৰেচিপিটো ইমানখিনিয়ে আছিল। যদি ভাল লাগিলে আপোনালোকৰ নিজৰ প্ৰফাইলত শ্বেয়াৰ কৰি থ'ব। আৰু যদি মোৰ ভিডিঅ'বিলাক প্ৰথমবাৰৰ কাৰণে চাই আছে, তেনেহ'লে ন'টিফিকেশ্যনটো অন কৰি অল কৰি ল'ব, তেতিয়া